11 আগস্ট তারিখৰ দিনা পুৱাৰ ভাগত কাহিলিপাৰৰ এখন বিদ্যালয়ত হঠাৎ সৃষ্টি হৈছিল এক উত্তপ্ত পৰিবেশ কিয়নো সেই এখন বিদ্যালয়ৰ পৰা কাহিলিপাৰস্থিত এখন বিদ্যালয়ৰ পৰা হঠাৎ নিৰুতে হৈ পৰিছিল তিনিগৰাকী ছাত্ৰৰ নিৰুতে হোৱাৰ খবৰ যেতিয়া সংবাদ মাধ্যমত বিয়পি পৰিছিল তেতিয়া সেই বিদ্যালয়খনত এক চাঞ্চল্যকৰ পৰিবেশ সৃষ্টি হৈছিল আৰু সেই বিদ্যালয়খন হৈছে কাহিলিপাৰস্থিত ভাউৰী দেৱী সেৰাউকী শ্ৰবণ বাধাগস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু সেই বিদ্যালয়খনৰ পৰা 11 আগষ্ট তাৰিখৰ পুৱা তিনিগৰাকী ছাত্ৰ নিখোজৰ খবৰ প্ৰথম অৱস্থাত যদিও বা বিয়পি পৰিছিল বা সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল কিন্তু পিছৰ দিনটোত অৰ্থাৎ 12 আগষ্টৰ দিনটোত সেই তিনিজন ছাত্ৰৰ মাজৰ পৰা দুজন ছাত্ৰ সেই বিদ্যালয়তে উদ্ধাৰ কৰা হৈছিল বিদ্যালয়ৰ এটা শ্ৰেণীকোঠাত শুই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছিল আৰু তেওঁলোক নিজে বাহিৰলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পিছত যোৰহাটৰ আকাশজ্যোতি গগৈ নামৰ 20 বছৰীয়া এজন ছাত্ৰও কিন্তু নিৰুদ্দেহ অৱস্থাত আছিল কিন্তু সেই ছাত্ৰজন ক'লৈ গৈছিল তাৰ কোনো সংসূত্ৰ পোৱা নাছিল পৰিয়ালৰ লোকে কিম্বা আৰক্ষী প্ৰশাসনৰ লোকে যেতিয়াই পৰিয়ালৰ লোক আৰক্ষীৰ কাষ চাপিছিল তেতিয়াই আৰক্ষীয়ে সেই সময়ৰ পৰা অভিযান আৰম্ভ কৰিছিল আৰু অভিযানৰ অন্তত দেখিবলৈ পোৱা গ'ল যে উৰিষ্যাৰ এটা ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় ছাত্ৰজনক কিন্তু কেনেকৈ সেই ছাত্ৰজন কাহিলিপাৰস্থিত সেই বিদ্যালয়খনৰ পৰা ওলাই গৈছিল কি কাৰণত ওলাই গৈছিল আৰু কেনেকৈ বিদ্যালয়খনৰ পৰা ওলাই গৈ উৰিষ্যা পৰ্যন্ত পাইছিলগৈ সমগ্ৰ ঘটনাৰ কথা মই জানিবলৈ এই মুহূৰ্তত সেই ছাত্ৰজনৰ পিতৃ আমাৰ সৈতে আছে মই ছাত্ৰজনৰ পিতৃৰ সৈতে কথা পাতিম যিহেতু 11 আগষ্ট তাৰিখৰ দিনা পুৱাৰ ভাগত হঠাৎ নিৰুতে হৈছিল আপোনাৰ সন্তান তাৰপিছত অভিযান চলোৱাৰ পিছত উদ্ধাৰ হ'ল উৰিষ্যাত কি হৈছিল সমগ্ৰ ঘটনাটো আমি এনেকুৱা ধৰণৰ হৈছে আমি হৈ গ'ল শনিবাৰে আপোনাৰ স্কুলৰ কৰ্তৃপক্ষৰ লগত মানে ল'ৰাজনক দিয়া হৈছিলে চাইন টাইন কৰি তাৰপাছত আপোনাৰ দেওবাৰ দিনাখন আমি ভাবিলোঁ যেন কামাখ্যা মন্দিৰ চন্দিৰ অকণমান ঘূৰি মেলি যাওঁ বন্ধ আছে সেইখাতে আমি ৰখি গ'লোঁ ৰখি যোৱাৰ পাছত 10টামান বজাত স্কুলৰ পৰা ফোন কৰিছে যেন তিনিজন ছাত্ৰ ইয়াৰ পৰা নিৰ্দেশ হৈছে লগত বোলে আকাশ গগৈ আছে আমি লৰালৰিকৈ আহিলোঁ আহি পিনি স্কুলৰ বিচৰা মেলা তেনেকৈ ধৰণৰ য'ত ত'তে এনেকৈ ঘূৰা মেলা কৰি পিনি চালোঁ সেইদিনাখন নাপালোঁ নোপোৱা দিনাখন সোমবাৰ দিনাখনো আমি তেনেকৈ ঘূৰা মেলা কৰি পিনি আপোনালোকৰ সহায় ল'লোঁ লোৱাৰ পাছত মঙলবাৰ দিনাখন ৰাতিপুৱা আমাৰ ISBT ওচৰত এজন মানুহে ক'লে যেন ISBT ওচৰতে ল'ৰাজন দেখা গতকে গৈছিলে মই তেতিয়া লগালগ মাকক ক'লোঁ যেন বোলে আমি ISBTত গৈ পিনি অলপ চাওঁগৈ তেতিয়া ISBTত চাবলৈ যাওঁতে 11টামান বাজি গ'ল 11টা বজাত ফোন কল এটা আহিলে অহাৰ পাছত বোলে আপোনালোকৰ ল'ৰাজন উৰিষ্যাত এনেকৈ দিনে পাইছোঁ কোনে ফোন কৰিছিলে পাব্লিকে তাৰপাছত আমি তেতিয়া ক'লোঁ যেন আপোনালোকে এটা কাম কৰক ৰেলৱে পুলিচক ল'ৰাজন হেৰি কৰি দিয়ক জমা দিয়ক তাতে দিলে দিয়াৰ পাছত আমি ইয়াৰ পৰা বুধবাৰে আমি ইয়াৰ পৰা গৈছোঁ উৰিষ্যা গৈ কালি আমি আহি মানে 11 আগষ্ট তাৰিখে সেই ঘটনা সংঘটিত হৈছিল তাৰপিছত 14 আগষ্ট তাৰিখে আপোনালোকে বুধবাৰে ইয়াৰ পৰা ৰাওনা হৈছিল উৰিষ্যালৈ আৰু উৰিষ্যাৰ স্থানীয় লোকে আপোনাৰ সন্তানটিক মানে দেখা পাইছিল বা তেওঁলোকে ৰাখিছিল আৰু তাৰপিছত আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিল 14 আগষ্ট তাৰিখে উৰিষ্যালৈ গ'ল তাৰপিছত আজিৰ দিনটো পুৱাৰ ভাগত আপোনালোক গুৱাহাটী মহানগৰ পুনৰ পালেহি এতিয়া কথাটো হ'ল এখন বিদ্যালয়ৰ পৰা হঠাৎ কিয় নিৰুদ্দেহ হৈছিল ছাত্ৰজন বা আপোনাৰ সন্তানটি এতিয়া আমাৰ এনেকুৱা ধৰণৰ হৈছে যেন আমি এতিয়া পটককৈ স্কুলৰ পৰা কেনেকৈ নাইকিয়া হৈ গ'ল কেতিয়া আপোনালোকে কিমান দিন হ'ল স্কুলত থকা ছাত্ৰজন কিমান দিনৰ পৰা তিনিমাহ হ'ল তিনিমাহ আপোনাৰ ধৰক দুমাহ স্কুলত থাকিলে একমাহ গৰম বন্ধত ঘৰত থাকি আহিলে গৰম বন্ধত ঘৰত থকা খাতিৰে আমি 10 তাৰিখে ৰাতিপুৱা স্কুলত দিয়া হৈছে কোন ক্লাছত এইবাৰ এডমিশ্যন লৈছে ক্লাছ নাইনত মানে কোনটো মাহত আপোনালোকে এডমিশ্যন কৰাইছিল কোনটো মাহৰ এপ্ৰিলত কৰিছিল এপ্ৰিল আৰু মে'ত থাকিলে তাৰপিছতে গৰম বন্ধ পৰিলে জুলাইত গৰম বন্ধ পোৱাৰ পাছত আমি লৈ গ'লোঁ এপ্ৰিল মে' জুন তিনিমাহ থাকিলে জুলাইত গৰম বন্ধ তাৰপিছত আগষ্টত এই ঘটনা আপুনি যিহেতু ইতিমধ্যে আমি গম পাইছোঁ যে আপুনি আৰক্ষীৰ ওচৰত এক অভিযোগ আপুনি দাখিল কৰিছে যে আপোনাৰ সন্তানটিক কোনো ছাত্ৰই সেই বিদ্যালয়খনৰ কোনো ছাত্ৰই মাৰধৰ কৰিছিল তেনেকুৱা ধৰণে ল'ৰাই কোৱা মতে বোলে হেৰি কৰিছে বুলি কৈছে আমি ল'ৰাজনে যোনটো ক'ব সেইটোৱে আমি হেৰি কৰি লৈছোঁ আমিতো ধৰক তাত দেখাগৈ নাই দেখা নাই তেনেকুৱালৈ এতিয়া আৰক্ষী কি কৈছে আৰক্ষীয়ে এতিয়া আমাক আনি মেলি দিলে লগ চমজাই দিলে এতিয়া আমি স্কুলত যাম স্কুলত কি কয় ল'ৰাজনৰতো ভৱিষ্যতৰ কথা এটা আছে তেখেতে কেনেকৈ কি কয় প্ৰিন্সিপালক আমি সুধিলোঁ স্কুলত গৈ যেন ল'ৰাজনৰ এনেকৈ কৰিলেতো নহ'ব তাক শিক্ষাটো দিব লাগিব
আৰু তেনেকুৱা স্কুলটো বেলেগ জেগাত নাই। মানে বিদ্যালয়খনত যিসকল ছাত্ৰ আছে বা ছাত্ৰী আছে সেই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল অসুৰক্ষিত নেকি? মোৰ মনে হয় তেনেকুৱা ধৰণৰ অসুৰক্ষিত বুলি। তাত কাৰ ভুল আছে বুলি ভাবে, স্কুল কৰ্তৃপক্ষৰ শিক্ষকৰ নে কাৰ ভুল আছে বুলি ভাবে? স্কুল কৰ্তৃপক্ষই ভুল থাকিব, মানে কেলে ধৰক ইমানখিনি ল'ৰা ছোৱালীৰ ভিতৰত যদি হেৰি কৰিব পৰা নাই নহ'লে ক'ব লাগে যেন বোলে আমাক মানুহ আৰু দৰকাৰ হ'ব। এতিয়া আমাক পটককৈ প্ৰিন্সিপাল কৈছে যেন আমাৰ মানুহ কমতি আছে, ল'ৰা ছোৱালী আঢ়ৈশ হ'ল, আঢ়ৈশ হ'লে আমাকতো ক'লে আমি একো ক'বই নোৱাৰিম, আপুনি ক'ব লাগিব যেন আমাৰ মানুহ কমতি আছে বুলি। এতিয়া কি বিচাৰে আৰক্ষীৰ প্ৰশাসনৰ তৰফৰ পৰা আপুনি কি বিচাৰিছে? আমি এতিয়া এইটোৱে বিচাৰোঁ যেন ল'ৰাজনক পঢ়া শুনাৰ ক্ষেত্ৰত হেৰি কৰক, আমি ইয়াতে পঢ়াম, নহ'লেতো আমাৰ বেলেগ স্কুল বুলিবলৈ নাই, তাতে পঢ়াব লাগিব। এইগৰাকী হৈছে যোৰহাটৰ নিৰুদ্দেশ হৈ হোৱা আকাশজ্যোতি গগৈৰ পিতৃ। আৰু আকাশজ্যোতি গগৈৰ পিতৃয়ে 11 আগষ্ট তাৰিখে সেই ঘটনাটো সংঘটিত হোৱাৰ পিছত ভগদত্তপুৰ আৰক্ষী থানাৰ কাষ চাপিছিল। ভগদত্তপুৰ আৰক্ষী থানাৰ কাষ চপাৰ পিছত ভগদত্তপুৰ আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিল। অভিযান আৰম্ভ কৰাৰ পিছত দেখিবলৈ পোৱা গৈছিল 14 আগষ্ট তাৰিখে কপুল ৰংপি নামৰ যিগৰাকী উপ আৰক্ষী বিষয়া, এই যিখন ভগদত্তপুৰ আৰক্ষী থানা, সেই ভগদত্তপুৰ আৰক্ষী থানাৰ উপ আৰক্ষী বিষয়া কপুল ৰংপিৰ নেতৃত্বত 4 জনীয়া এটা দল ৰাওনা হৈছিল উৰিষ্যালৈ। আৰু লগত গৈছিল বিদ্যালয়খনৰ এগৰাকী বিদ্যালয় কৰ্তৃপক্ষৰ এগৰাকী লোক আৰু সমান্তৰালভাৱে আকাশজ্যোতি গগৈৰ পিতৃ। আৰু তাৰপিছতেই উৰিষ্যাৰ ৰেলৱে GRPৰ কাৰ্যালয়ত উদ্ধাৰ কৰিছিল তেওঁৰ সন্তান বা এইগৰাকী পিতৃৰ সন্তান বা সেই বিদ্যালয়খনৰ পৰা নিৰুত্তি হোৱা ছাত্ৰ আকাশজ্যোতি গগৈ। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে পিতৃয়ে অভিযোগ উত্থাপন কৰিছে যে বিদ্যালয়খনত আকাশজ্যোতি গগৈক কেইগৰাকীমান ছাত্ৰই মাৰধৰ কৰিছিল, শাৰীৰিকভাৱে আক্ৰমণ কৰিছিল। কিন্তু কিমান দূৰ এই কথা সত্য, যিহেতু আকাশজ্যোতি গগৈক উদ্ধাৰ কৰাৰ পিছতে আকাশজ্যোতি গগৈয়ে পিতৃৰ আগত বা আৰক্ষীৰ আগত সেই কথা প্ৰকাশ কৰিছে বুলি ইতিমধ্যে সদৰি কৰিছে আকাশজ্যোতি গগৈৰ পিতৃয়ে। গতিকে যদিহে এই ঘটনা প্ৰকৃততে হয় বা পিতৃগৰাকীয়ে কোৱাৰ দৰে যদি এই ঘটনা সঁচাকৈ সংঘটিত হৈছে সেই বিদ্যালয়খনত, কাহিলীপাৰাস্থিত সেই মুখবধিৰ বিদ্যালয়খনত, তেনেহ'লে এইটো এক চাঞ্চল্যকৰ বিষয়, অতিকৈ এক লক্ষণীয় বিষয়। কিন্তু এই সমগ্ৰ ঘটনা আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব। ইতিমধ্যে আকাশজ্যোতি গগৈৰ পিতৃয়ে এজাহাৰ দাখিল কৰিছে বিদ্যালয় কৰ্তৃপক্ষৰ ওপৰত বা এই সমগ্ৰ ঘটনাকাণ্ডৰ ওপৰত এজাহাৰ দাখিল কৰিছে। গতিকে আমি অপেক্ষা কৰিব লাগিব সেই দিনটোলৈ, যিটো দিনলৈ আৰক্ষীয়ে সম্পূৰ্ণভাৱে তদন্ত অব্যাহত ৰাখি বা তদন্ত কৰি মূল যিটো ৰহস্য এই ঘটনাৰ সেই ৰহস্য ভেদ কৰিব।